নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ ধুনীয়া ধুনীয়া কাপোৰ কিছুমান লৈ আনিছোঁ এই কাপোৰযোৰ ইমান ধুনীয়া কালাৰে ফুলে মানে একদম গৰ্জিয়াছ কাপোৰ এযোৰ যদি কাৰোবাক লাগে অৰ্ডাৰ কৰিব 3613559 মোৰ হোৱাটছআপ নম্বৰ হয় এইযোৰ কেঁচাপাত পদ্মিনী কেঁচাপাত দিকটো পদ্মিনী বাণীটো কেঁচাপাত এক্সিলেণ্ট কাপোৰ এযোৰ বহুত ধুনীয়া আৰু গৰমত এই কাপোৰযোৰ পিন্ধি যিকোনো অনুষ্ঠানতে আপুনি যাব পাৰিব এইখন মেখেলা চাওক কিমান ধুনীয়া পাতল হালধীয়া ৰং এটা মুগা কালাৰেৰে ফুল তোলা হৈছে হোৱাইটেৰে মিনা আছে আৰু ডিজাইনটো এইখিনিত হোৱাইটেৰে তুলি দিয়া হৈছে আৰু মুগা কালাৰেৰে বান্ধি দিয়া হৈছে কেনে ধুনীয়া লাগিছে কাপোৰ এযোৰ যদি লাগে অৰ্ডাৰ কৰিব এইটো ব্লাউজ পিচ ছাইড পাৰিটোও এনেকুৱা ছাইড পাৰিটোও একে গতিকে ব্লাউজত চাৰিটা থাকিব বহুত ধুনীয়া কাপোৰ এযোৰ যদি লাগে সোনকালে লৈ ল'ব বিৰাট ধুনীয়া এই কাপোৰযোৰ ৰঙে একদম কাপোৰে ফুলে এক্সিলেণ্ট একদম তাৰপিছত এযোৰ পিংক কালাৰৰ এইযোৰো বহুত ধুনীয়া কাপোৰ এযোৰ চব এইযোৰ পদ্মিনী কেঁচাপাত হয় বহুত ধুনীয়া হয় কাপোৰযোৰ যদি কাৰোবাক লাগে তেতিয়াহ'লে লৈ ল'ব পাৰিব এই চাদৰৰ আচলটো এইখিনি হয় গোটেই চাদৰখন এই মাল্টি কালাৰত দত গোটা আছে পাৰিটো সেউজীয়া হয় তাৰপিছত আপোনাৰ মেখেলাখন চাওক মেখেলাখন এইখন আৰু আপোনাৰ ব্লাউজ পিচটো এইটো বহুত ধুনীয়া কাপোৰ এযোৰ যদি কাৰোবাক লাগে তেতিয়াহ'লে সোনকালে অৰ্ডাৰ কৰিব আৰু লৈ ল'ব কিমান ধুনীয়া লাগিছে চব বহুত ধুনীয়া তাৰপিছত এযোৰ দেখাই দিওঁ কলা মেখেলা চাদৰ চিলোৱা আছে কলাযোৰ চাই লওক কলাযোৰ চাওক এই আচল গোটেই গাত এইখিনি কিমান ধুনীয়া কলা কাপোৰ এযোৰ আৰু মেখেলাখন এইখন চিলোৱা আছে মেখেলা চাদৰ চিলোৱা আছে 4700 কৰিব আৰু এইটো ব্লাউজ পিচ পদ্মিনী কেঁচাপাত দিকটো পদ্মিনী বাণীটো কেঁচাপাত যদি কাৰোবাক লাগে কৰি লওক তাৰপিছত এযোৰ আহিছে বেঙুনীয়া কিমান ধুনীয়া বেঙুনীয়া কালাৰৰ চব ইমান ধুনীয়া লাগিছে এইযোৰ কাপোৰ এইখন চাদৰ হয় তাৰপিছত এইখন মেখেলা ৰংটো বহুত ধুনীয়া এই ৰংটো আৰু এই ৰঙত এই ফিৰোজা কালাৰ হোৱাইট কালাৰ বহুত ধুনীয়া লাগিছে এইটো ব্লাউজ পিচ আৰু ছাইড পাৰি ব্লাউজ পিচত এই চাৰিটা থাকিব কাষৰি আৰু ছাইড পাৰিটো হ'ব ফিৰোজা কালাৰৰ বহুত ধুনীয়া কাপোৰ এযোৰ যদি কাৰোবাক লাগে তেতিয়াহ'লে সোনকালে অৰ্ডাৰ কৰি ল'ব তাৰপিছত আৰু এযোৰ বহুত ধুনীয়া কাপোৰ এইযোৰ বহুতে বিচাৰি আছিল এইবাৰ মই আনিলোঁ মানে কিমান ধুনীয়া লাগিছে চাওক এইযোৰ এই কাপোৰযোৰ পিন্ধি এই গৰমত আপুনি ক'ৰবাত যাওক কিমান মজা গোটেই গাত হালধীয়া দত বুটা পাতল আকাশী ৰং এটা এইখন মেখেলা এয়া ছাইড পাৰি ব্লাউজ পিচ কিমান ধুনীয়া লাগিছে এই কাপোৰযোৰ আপুনি পিন্ধি যিকোনো অনুষ্ঠানত যাওক আপোনাক চাবই লাগিব মানুহে ক'বই লাগিব যে কাপোৰযোৰ ইমান ধুনীয়া গতিকে যদি লাগে তেতিয়াহ'লে কৈ দিব 4500 দাম আৰু ৰেডি টু ৱেৰ কৰিব লাগিলে 300 এক্সট্ৰা লাগিব দিকটো পদ্মিনী বাণীটো কেঁচাপাত গৰমত পিন্ধিবৰ কাৰণে খুব ধুনীয়া থেংক ইউ আজিৰ ভিডিঅ'টো ইমানখিনিয়ে